বান সাহায্য শিবিরত অস্থায়ী দোকান দিলে পেশাগত ব্যবসায়ীয়ে। এফালে বানৰ সংহাৰী ৰূপ, আনফালে আকৌ জীৱন জীয়াৰ সংগ্ৰাম। এয়া শিলচৰৰ দৃশ্য। দ্বিতীয়টো বানে প্লাবিত কৰিছে শিলচৰ চহৰ। ৰাজ্যত এতিয়া বানৰ তাণ্ডৱ। বানে সংহাৰী ৰূপ ধাৰণ কৰিছে কেইবাখন জিলাত। চৌদিশে এক অবৰ্ণনীয় পৰিস্থিতি। ক'ৰবাত যদি ভাঙিছে মথাউৰি, ক'ৰবাত বানে বুৰাই পেলাইছে হাজাৰ হাজাৰ বিঘা খেতিপথাৰ। নিজৰ ঘৰখন বানে উটুৱাই নিয়া দেখি চকুলো টুকিছে বহুজনে। ইপিনে দুবাৰকৈ বানে ধুৱাই গ'ল কাছাৰ জিলাও। বছৰটোৰ দ্বিতীয়টো বানত শিলচৰৰ কেইবাটাও অঞ্চল প্লাবিত হৈছে। তাৰাপুৰ নিউ কলনি, কালিবাৰী চৰ, গাটা কলনি, অন্নপূৰ্ণা ঘাট, ভূঞা গদ্দি আদি অঞ্চলৰ ৰাইজ বানত যথেষ্ট ক্ষতিগ্ৰস্ত হৈছে। কাৰোবাৰ ঘৰত কঁকালুকে পানী, আকৌ কাৰোবাৰ ঘৰত টিনৰ ওপৰেৰে বৈ গৈছে বানপানী। ফলত বানাক্ৰান্তই ঘৰৰ কিছু সামগ্ৰী বচাই টালি টোপলা বান্ধি বান শিবিৰত আশ্ৰয় ল'বলৈ বাধ্য হয়। শিবিৰত কেনেবাকৈ দিন ৰাতি কটাইছে বানাক্ৰান্তই। মাধবী দাস, বাড়ি কোনখানে? ঘরে জল ঢুকছে? কবে ঢুকছে জল? মঙ্গলবার। কতটু জল হইব ঘরে? সাতার জল হইবেছে। জিনিস নষ্ট হয়েছে, ইফালে গেলামালৰ দোকানৰ ব্যৱসায় আছিল বানাক্ৰান্ত কেইবাজনো লোকৰ উপাৰ্জনৰ উৎস। চাউল দালি বিস্কুটকে ধৰি দৈনন্দিন প্ৰয়োজনীয় সামগ্ৰী বিক্ৰী কৰি চলাইছিল পৰিয়াল। ফলত বৰাকৰ পানী দোকানখনত সোমাই পৰাৰ ফলত কেনেবাকৈ তেওঁলোকে দোকানৰ সামগ্ৰী টালি টোপলা বান্ধি লৈ আনিছে বান শিবিৰলৈ। এতিয়া আশ্ৰয় শিবিৰত সৰু সৰু বিপণীৰে তেওঁলোক ব্যস্ত হৈ পৰিছে। বানপানীয়ে তেওঁলোকৰো যথেষ্ট ক্ষতি হৈছে। ঘরে জল ঢুকছে, কতটুকু হইব? দোকান আসলো, ঘর আরো বেজান জিনিস আছে। পানির তলে কেঁচু উঠাইছি, কেঁচু পানির তলে গেছে, বাকি যেটি উঠাইছি এটি লুয়ে আগে নাই যে না বেজান জিনিস নষ্ট হয়েছে। ফ্রিজ উজিতে মানে পানির তলে পড়েছে, বেজান নিজের মাল হলে তো বেজান। এগুলা তো পানির মধ্যে পঞ্চের গুড়া বাটাইয়া পুরা দিয়া মাধবী দাস, বাড়ি কোনখানে? ঘরে জল ঢুকছে? কবে ঢুকছে জল? মঙ্গলবার। কতটুকু জল হইব ঘরে? সাতার জল হয়ে গেছে। আটজন আইসুন এখানে। দোকানের জিনিস নষ্ট হইব গতিকে আমি কেন নিয়েছি? আনলা কিভাবে? এই যে ভুঙা দিয়ে গাড়ি দেয় সব, মানে মোটামুটি সব জিনিস আনতে পারছুই না? আরো রয়েছে রয়েছে আমার জিনিস নষ্ট হয়েছে। জিনিস নষ্ট হয়েছে মানে চাল ডাল এগুলো একটা বসি মালের দোকানে বেজান থাকে না? হ্যাঁ, কিছু তুলছি কিছু বাক্কা জিনিস নষ্ট হয়ে গেছে, কিন্তু এরপরেও কিছু যেটা বাঁচাইতে পারছো? যেটা বাঁচাইতে পারছি জল কত কত বেশি জল হয়ে গেছে তুমি নিয়েছি। তো দোকানে মানুষ আয় আয় তো রাত্রে আয় মোটামুটি আয়।